পুনৰ স্বাগতম জনাইছো। অসমত ৰোপণ কৰা হ'ব 1 কোটি গছপুলি। 17 ছেপ্টেম্বৰত ৰাজ্যজুৰি হ'ব এই বৃক্ষৰোপণ কাৰ্যসূচী আৰু জনতা ভৱনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে অমৃত বৃক্ষ আন্দোলনৰ ৱেব পৰ্টেল, লগতে মুকলি কৰিলে লোগো আৰু থিম ছং। ৰাজ্য চৰকাৰে আৰম্ভ কৰিছে এটি অমৃত বৃক্ষ আন্দোলন। অসমৰ বিভিন্ন প্ৰান্তত ৰোপণ কৰা হ'ব 1 কোটি বাণিজ্যিক গছপুলি আৰু এই অভিযানত ভাগ লৈ গছপুলি ৰোৱা ফটো এপত আপলোড কৰিলে পাব 100 টকাকৈ। গছপুলি জীয়াই থাকিলে তৃতীয় বছৰত পাব 200 টকা। অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে আমি সমগ্ৰ অসমত 17 ছেপ্টেম্বৰৰ দিনটোত 1 কোটি গছপুলি ৰোপণ কৰিম। এই গছপুলিসমূহৰ বিশেষত্ব হ'ব যে এই গছপুলি ৰোপণৰ আন্দোলনৰ সমান্তৰালভাৱে আমি বাণিজ্যিক মূল্য থকা গছপুলি আমি ৰোপণ কৰিব খুজিছো। অৰ্থাৎ আমি ৰাজ্যৰ কৃষকসকলক এটা ট্রি ইকনমি বা বৃক্ষ অর্থনীতির ফালে লৈ যোৱাৰ বাবেও এই অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে এটা প্ৰচেষ্টা আৰম্ভ কৰিব খুজিছো। কাঠ ভিত্তিক অর্থনীতির সৈতে জড়িত হৈ কৃষকসকলে আয়ৰ উৎস বৃদ্ধি কৰি নিজৰ জীৱনলৈ অর্থনৈতিক স্থিৰতা আনাৰ উপৰিও আৰ্থিক ক্ষেত্ৰত দেখা দিয়া অনিশ্চয়তাসমূহৰ পৰাও নিজক বহু পৰিমাণে মুক্ত কৰিব পাৰিব। কৃষি সংক্ৰান্তীয় যিকোনো আলোচনাত কৃষি বনানীকৰণ বা এগ্ৰ' ফৰেষ্ট্ৰীৰ কথা আমি উল্লেখ কৰোঁ, কিন্তু এই কনচেপ্ট বা এগ্ৰ' ফৰেষ্ট্ৰীৰ অৰ্থনীতিৰ ওপৰত থকা পজিটিভ প্ৰভাৱৰ কথা জনাৰ পিছতো আমাৰ ৰাজ্যৰ কৃষকসকলে এই দিশত সংগবদ্ধ প্ৰচেষ্টা চলোৱা আমি দেখা নাই। সেয়েহে 1 কোটি বাণিজ্যিক মূল্য থকা গছপুলি ৰোপণৰ বাবে
আমি যি পদক্ষেপ লৈছো তাৰ ফলত ৰাজ্যত কৃষি বনানীকৰণৰ প্ৰসাৰ ঘটাৰ লগতে কৃষিজাত শস্যৰ সৈতে মূল্যৱান প্ৰজাতিৰ গছপুলি ৰোপণত বিশেষ উৎসাহ যোগাব। এই পদ্ধতিয়ে জৈৱ বৈচিত্ৰৰ বহন ক্ষমতাত ইতিবাচক প্ৰভাৱ পেলাব আৰু ভূমিৰ ব্যৱহাৰৰ সক্ষমতা বা লেণ্ড ইউজ এফিচিয়েন্সিও বৃদ্ধি কৰিব। এই পদক্ষেপে এক সমৃদ্ধিশালী গছভিত্তিক অৰ্থনীতিৰ সবল ভেটি স্থাপন কৰি ৰাজ্যত নিয়োগ সৃষ্টি আৰু অৰ্থনৈতিক উন্নয়নত অৰিহণা যোগাবলৈ সক্ষম হ'ব। আন কিছু খবৰ। প্ৰতীক হাজেলাৰ বিৰুদ্ধে পুনৰ সৰব হৈছে অসম পাব্লিক ৱৰ্কছৰ মুৰববী অভিজিৎ শৰ্মা। প্ৰতীক হাজেলাই অসমীয়া জাতিক ধ্বংস কৰিলে বুলি অভিযোগ অভিজিৎ শৰ্মাৰ। এন আৰ চি কেলেংকাৰীৰ খলনায়ক হাজেলাই শাস্তি পাব লাগিবই বুলি দাবী কৰিছে এ পি ডব্লিউৰ সভাপতিগৰাকীয়ে। প্ৰতীক হাজেলাৰ বিৰুদ্ধে ব্যাগুম কেলেংকাৰীৰ অভিযোগ উত্থাপন কৰিছে অভিজিৎ শৰ্মাই। আনহাতে প্ৰতীক হাজেলাৰ ওপৰত এগৰাকী ৰাজ্যসভাৰ সাংসদৰ আশীৰ্বাদ থকাৰ কথা দাবী কৰিছে অভিজিৎ শৰ্মাই। এটা জাতিক ধ্বংস কৰিলে আৰু এই জাতি উদ্ধাৰৰ নামত যিখন দলিল প্ৰস্তুত কৰি আছিল এন আৰ চিয়ে তাত বহু কোটি টকাৰ কেলেংকাৰী কৰিলে। প্ৰায় 80 লাখতকৈ বেছি বাংলাদেশীক ভাৰতীয়কৰণ কৰাৰ চেষ্টা কৰিলে। তেনেকুৱা এজন কলংকিত ব্যক্তিক ভি আৰ এছ লৈছে, ঠিকেই আছে, ভালেই পাইছোঁ। তাৰমানে আমি অনা যিবিলাক অভিযোগ তেওঁৰ বিৰুদ্ধে আছিল সেইবিলাক সঁচা, যাৰ কাৰণে তেওঁ অসমত চাকৰি কৰিব আহিবলৈ তেওঁৰ সাহস নহ'ল আৰু তেওঁক অসম চৰকাৰে ভি আৰ এছ দিছে। কিন্তু লগতে এটা কথাও কৈছে যে এণ্টি কৰাপশ্যনত যিটো আছাম পাব্লিক ৱৰ্কছৰ কেছ চলি আছে বা আন যিকেইটা আমাৰ কেছ চলি আছে সেইকেইটা তদন্তৰ আওতালৈ তেওঁ আহিব লাগিব। সেইটো হ'ল ডাঙৰ কথাটো। এতিয়া কথাটো হ'ল তদন্তৰ আওতালৈ আহিব কেতিয়া, যিহেতু তেওঁ ভি আৰ এছ ল'লে, আই এছৰ যিটো লেবেল তেওঁৰ গাত আছিলে সেইটো নোহোৱা হ'ল। এতিয়া তেওঁ এজন সাধাৰণ মানুহ, তো চৰকাৰৰ কোনো পাৰ্মিশ্যন নালাগে তেওঁক খুদপোচ কৰিবলৈ, তেওঁক ধৰি আনিবলৈ। চ' ইচ্ছা কৰিলে চৰকাৰে এতিয়া গোটেইখিনি কৰিব পাৰে। চৰকাৰে কৰিবনে নকৰে সেইটো এটা ডাঙৰ কথা, কাৰণ প্ৰতীক হাজেলাক প্ৰটেকশ্যন দি আছে এজন ৰাজ্যসভাৰ সাংসদে, আৰু যিজন ৰাজ্যসভাৰ সাংসদক অসমৰ মুখ্যমন্ত্ৰী ভয় কৰে। তো আমি নাভাবোঁ যে মুখ্যমন্ত্ৰীয়ে ৰাজ্যসভাৰ সাংসদজন থকালৈ হাজেলাক হাত দিব। কিন্তু চৰকাৰে কি কৰে নকৰে আমি নাজানো, কিন্তু ন্যায়ালয়ত আমাৰ যিকেইটা কেছ চলি আছে সেই কেছকেইটাৰ পৰা আমাৰ পূৰা বিশ্বাস ন্যায়ালয়ে এদিন হ'লেও হাজেলাক তদন্তৰ আওতালৈ আনিব। গুৱাহাটী মহানগৰীত ধৰ্ষণৰ বলি হৈছে বাক্সাৰ কিশোৰী। ফুচুলাই নি গুৱাহাটী ধৰ্ষণ কৰিছে কিশোৰীগৰাকীক। সোণ হাউদ নামৰ লোকজনৰ বিৰুদ্ধে উত্থাপিত হৈছে এই গুৰুতৰ অভিযোগ, আৰু অভিযোগ অনুসৰি বাক্সাৰ এই 15 বছৰীয়া কিশোৰীগৰাকীক যোৱা 29 জুলাইত গুৱাহাটীলৈ আনি ধৰ্ষণ কৰিছে সোণ হাউদ নামৰ এই লম্পটে। আৰু গুৱাহাটীৰ পৰা বাছেৰে ঘৰলৈ অহাৰ পথতে লগ পাইছিল সোণ হাউদক। তাতে একে গাঁৱৰ বাসিন্দা হোৱাৰ বাবে সোণ হাউদে কিশোৰীগৰাকীক জোৰকৈ লৈ গৈছিল গুৱাহাটী মহানগৰীৰ এটা বিশেষ স্থানলৈ, আৰু তাতে সোণ হাউদে কিশোৰীগৰাকীক ভয় ভাবুকিৰে অশ্লীল ফটো উঠাৰ লগতে নিশা যৌন নিৰ্যাতনো চলায়। সোণহাউদৰ বিৰুদ্ধে বাগানপাৰা আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে। অতি প্ৰশাসনক এইটো জনাওঁ যে এই দুৰ্নীতিবিলাখান যেনেকৈ কি নহওক নিৰ্মূল হ'ব লাগে, আৰু সোণক বিহিত ব্যৱস্থা লৈ তাক যি শাস্তি দিয়ে আমি সেইটো আছোঁ, আৰু আমি গাঁৱৰ মানুহেও এইটো সমৰ্থন কৰিম। তেখেতক যেনেকৈ কি নহওক প্ৰশাসনে কৰায়ত্ব কৰি অতি শীঘ্ৰে কৰায়ত্ব কৰক। আজান কাণ্ডত জেল যাবলৈ সাজু হৈছে প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱ। মাইকত দিয়া আজান বন্ধ কৰিব লাগে বুলিহে কৈছিলোঁ, মোৰ বিৰুদ্ধে বহু থানাত এজাহাৰ দিছে, জেললৈ গ'লে বিচাৰকৰ সন্মুখত ক'ব পাৰিম, নামাজ পঢ়াত আপত্তি নাই, কিন্তু মাইকত উচ্চ স্বৰত আজান দিয়া বন্ধ হ'ব লাগে বুলিহে কৈছিল শিলাদিত্য দেৱে। উল্লেখযোগ্য যে আজানক লৈ দিয়া বিতৰ্কিত মন্তব্যৰ বাবে শিলাদিত্য দেৱৰ বিৰুদ্ধে গোচৰ তৰিছিল 3গৰাকী জ্যেষ্ঠ অধিবক্তাই। বন্ধ হ'ব লাগে বুলি মাইকত বন্ধ হ'ব লাগে, কাৰণ এতিয়া কথাটো হৈছে ভাৰতবৰ্ষক আমি চেকুলাৰ দেশ বুলি মানো, হয়নে নাই? আপুনি কি ধৰ্ম পালন কৰিব এইটো আপোনাৰ ব্যক্তিগত কথা। আপুনি খ্ৰীষ্টান হ'ব নে মুছলমান হ'ব নে শিখ ধৰ্ম পালন কৰিব নে হিন্দু থাকিব এইটো যাৰ যাৰ ব্যক্তিগত কথা। কিন্তু মই যেতিয়া মোৰ ধৰ্ম পালন কৰিম তেতিয়া যদি মোক প্ৰত্যেক দিনা কোনোবাই ডিষ্টাৰ্ব কৰে তেতিয়া মইতো আপত্তি কৰিম, হয়নে নাই? দুৰ্গা পূজাৰ সময়তে মাইক বাজিছে,
ঢাক বাজিছে বেলেগ কথা, বা খ্রিস্টমাসের সময় অল্প নাচ গান হয়েছে এই বেলেগ কথা, বছর এবার দুবার তিনবারকে হব, কিন্তু প্রত্যেক দিনা পাঁচবার মানে গোটেই বছরট 1825 বার মাইকত জোরে জোরে আজান দিব আর মোক ডিস্টার্ব করব, মেন্টালি এটা মেন্টাল ডিস্টার্বেন্স নহয় জানো? তো এই মেন্টাল ডিস্টার্বেন্স তো অধিকার আছে নে সেকুলারিজম দিব কারণে? আর এই বিতর্কিত মন্তব্য এখানে মন্তব্য শিলাদিত্য দেবর, আর ইয়ার সময় হল বিদায় লওয়ার, নমস্কার।